আরক্ষী গুলিত নিহত কুখ্যাত সুপাৰী কিলাৰ বুবু কোঁৱৰ, 42 আৰু অধিক হত্যাকাণ্ড আৰু একাধিক গাড়ী চুৰিৰ লগত জড়িত মোষ্ট ৱান্টেড বুবু কোঁৱৰ আৰক্ষীৰে মুখামুখি সংঘৰ্ষত নিহত হৈছে। উল্লেখযোগ্য যে ৰাজনৈতিক নেতাৰ পৰা ব্যৱসায়ীলৈ অৰ্ধশতাধিক হত্যাকাণ্ডত জড়িত কুখ্যাত অপৰাধীজন বাৰে বাৰে আৰক্ষীৰ জালত পৰি সাৰি যাবলৈ সক্ষম হৈছিল। অৱশেষত শিৱসাগৰ আৰক্ষীৰ গুলীত বুধবাৰে গেলেকীত নিহত হৈছে কুখ্যাত বুবু কোঁৱৰ। আৰক্ষীয়ে অপৰাধীটোৰ পৰা জব্দ কৰিছে এটা 7.65 পিষ্টল। উল্লেখযোগ্য যে আমগুৰি কংগ্ৰেছ নেতা হেমন্ত বৰুৱাৰ হত্যাত জড়িত আছিল এই কুখ্যাত সুপাৰী কিলাৰ বুবু কোঁৱৰ। পুনৰবাৰ জনাইছো, আৰক্ষী গুলীত নিহত হৈছে কুখ্যাত সুপাৰী কিলাৰ বুবু কোঁৱৰ, 42টাৰো অধিক হত্যাকাণ্ড আৰু একাধিক গাড়ী চুৰিৰ লগত জড়িত মোষ্ট ৱান্টেড বুবু কোঁৱৰ আৰক্ষীৰে মুখামুখি সংঘৰ্ষত নিহত হৈছে। উল্লেখযোগ্য যে ৰাজনৈতিক নেতাৰ পৰা ব্যৱসায়ীলৈ অৰ্ধশতাধিক হত্যাকাণ্ডত জড়িত কুখ্যাত অপৰাধীজন বাৰে বাৰে আৰক্ষীৰ জালত পৰি সাৰি যাবলৈ সক্ষম হৈছিল আৰু অৱশেষত শিৱসাগৰ আৰক্ষীৰ গুলীত বুধবাৰে গেলেকীত নিহত হৈছে কুখ্যাত বুবু কোঁৱৰ। আৰক্ষীয়ে অপৰাধীটোৰ পৰা জব্দ কৰিছে এটা 7.65 পিষ্টল। উল্লেখযোগ্য যে আমগুৰি কংগ্ৰেছ নেতা হেমন্ত বৰুৱাৰ হত্যাত জড়িত আছিল এই কুখ্যাত সুপাৰী কিলাৰ। আৰক্ষী গুলীত নিহত হৈছে কুখ্যাত সুপাৰী কিলাৰ বুবু কোঁৱৰ, 42টাৰো অধিক হত্যাকাণ্ড আৰু একাধিক গাড়ী চুৰিৰ লগত জড়িত মোষ্ট ৱান্টেড বুবু কোঁৱৰ আৰক্ষীৰে মুখামুখি সংঘৰ্ষত নিহত হৈছে। উল্লেখযোগ্য যে ৰাজনৈতিক নেতাৰ পৰা আৰম্ভ কৰি ব্যৱসায়ীলৈ অৰ্ধশতাধিক হত্যাকাণ্ডত জড়িত কুখ্যাত অপৰাধীজন বাৰে বাৰে আৰক্ষীৰ জালত পৰিছিল যদিও সাৰি যাবলৈ সক্ষম হৈছিল, কিন্তু অৱশেষত শিৱসাগৰ আৰক্ষীৰ গুলীত বুধবাৰে গেলেকীত নিহত হৈছে কুখ্যাত বুবু কোঁৱৰ। আৰক্ষীয়ে অপৰাধীটোৰ পৰা জব্দ কৰিছে এটা 7.65 পিষ্টল। আৰু উল্লেখ কৰিব পাৰি যে আমগুৰি কংগ্ৰেছ নেতা হেমন্ত বৰুৱাৰ হত্যাটো জড়িত আছিল কুখ্যাত সুপাৰী কিলাৰ বুবু কোঁৱৰ। আৰক্ষী এনকাউণ্টাৰত গেলেকীত নিহত হৈছে সুপাৰী কিলাৰ বুবু কোঁৱৰ, 42টাৰো অধিক হত্যাকাণ্ড একাধিক গাড়ী চুৰিৰ লগত জড়িত মোষ্ট ৱান্টেড আছিল বুবু কোঁৱৰ। আমগুৰি কংগ্ৰেছ নেতা হেমন্ত বৰুৱাৰ হত্যাটো জড়িত আছিল বুবু কোঁৱৰ আৰু অৱশেষত গেলেকীত আৰক্ষীৰে সংঘৰ্ষত নিহত হৈছে কুখ্যাত অপৰাধী বুবু কোঁৱৰ। চিক্ৰেট ইনফৰমেশ্যন পালোঁ কি বুবু কোঁৱৰ যিটো ডাইৰেক্ট ক্ৰিমিনেল হয় আৰু ৱান্টেড অপৰাধী হয় বহুত কেছত, সি গেলেকী এৰিয়াত আসাম নাগালেণ্ড বৰ্ডাৰ এৰিয়াত আহিব আৰু আৰ্মছ ডিলিং আৰু ড্ৰাগছ ডিলিঙৰ কিবা কথা ইনফৰ্মেশ্যন মতে গেলেকী এৰিয়াত এম্বুছ পাতিছোঁ। তাত আৰাউণ্ড 6:45 টীম নটিচ কৰিছে কি এইটো এৰিয়াত এটা স্কুটিত দুইজন মানুহ আহি আছে। যেতিয়া এম্বুছ পাৰ্টি এইটো টীমক চেলেঞ্জ কৰিলে আৰু তেওঁলোকক কৈছে ৰখাব লাগে, তেওঁলোক ফায়াৰিং ষ্টাৰ্ট কৰি দিছে। যেতিয়া ফায়াৰিং ষ্টাৰ্ট কৰিলে তো ছেল্ফ ডিফেন্সত পুলিচ পাৰ্টিও ফায়াৰিং ষ্টাৰ্ট কৰিলে। যেতিয়া ফায়াৰিং বন্ধ হ'ল তো চাৰ্চ ষ্টাৰ্ট কৰিলে, তেতিয়া পালে এজন মানুহ ইঞ্জিউৰ্ড কণ্ডিশ্যনত, পিছত এইটো আইডেণ্টিফাই হ'ল কি ই বুবু কোঁৱৰ হয়।